সাগৰত সূৰ্য হেৰাল, সাগৰত সূৰ্য হেৰাল, সসীমৰ সুৰবোৰ অসীমত হেৰাই গ'ল, অসমীৰ আকাশৰ সূৰ্য হেৰাই গ'ল, সাগৰৰ ঢৌত বিলীন হ'ল, কণ্ঠৰে জিনা জগতখন নিমাত হৈ গ'ল। তোমাৰ গুণমুগ্ধই চকুলোৰে বাট নেদেখা হ'ল। শুনিছানে? শুনা শুনা, তুমি নোহোৱাত এটা জাতিৰ বিননিৰ ৰোল। তুমি আছিলা উদিত সূৰ্য, নৱপ্ৰজন্মৰ আছিলা প্ৰেৰণাৰ উৎস। আকাশৰ দৰে বিশাল হৃদয় তোমাৰ, সাগৰ তলিত শুবৰে মন বুলি সঁচাকৈয়ে কৰিলা প্ৰমাণ। আমাক প্ৰতাৰণা কৰি বিষণ্ণতাৰ বৰ ঘৰত এৰি তোমাৰ গীতত জোনাক নামিছিল, তোমাৰ সুৰত হিয়া পমিছিল। ইমান সোনকালে তুমি হৈ গ'লা আকাশৰ তৰা, চাম আমি আজি দূৰণিৰ পৰা। গানে কি আনে, গানে কি নানে, তোমাৰ গানে আনিছিল জীৱনৰ ৰং। সেউজ হৈছিল ভাৱনাৰ কোঠৰী, কেনেকৈ যাম তোমাক পাহৰি, কেনেকৈ কেনেকৈ। মায়া মাথো মায়া, মায়াবিনী ৰাতিৰ বুকুত, পাখি পাখি এই মন, আন্ধাৰ হ'ব নোৱাৰো মনৰ নিজানত। মুগ্ধ হিয়া মোৰ ৰঙা ৰুমালৰ গান, আৰু কাৰ কণ্ঠত শুনিম। পলসুৱা হিয়াখন মৰুভূমি হ'ল, এটা সুৰ হেৰাই গ'ল। জাতিটো আকৌ এবাৰ নিথৰুৱা হ'ল, জাতিটো আকৌ এবাৰ নিথৰুৱা হ'ল, সাগৰত সূৰ্য হেৰাই গ'ল।